প্রিয় ছাত্র ছাত্রী সকল উচ্চ গণিতর 1.4 অনুশীলনীর অন্তিম তিনটা প্রশ্ন তাহলে 11 12 আর 13 এর সমাধান এই ভিডিওত মই আগবহাইছো এটা তোমালকে কোয়েশ্চন বিলাক সাবা কোয়েশ্চন 11 তো মই পহিছো ধরা হল আয়তীয় কার্টেজীয় সমতলর সরল লেখা বিলাকর সংহতি তো এল যদি এলৰ ওপৰত এটা সম্পৰ্ক আৰৰ সংজ্ঞা এক্স ৱাই বিলংছ টু এলৰ বাবে এক্স টু ৱাইৰ লম্ব তেন্তে হয়নে নহয় কোৱা যে আৰ স্বতুল্য সমমিত সংক্ৰামক আৰু প্ৰতি সমমিত ছাত্ৰ ছাত্ৰীসকল এইটো এটা আন এটা ইম্পৰ্টেণ্ট কুৱেশ্যন এই অনুশীলনীটোৰ গতিকে মই এইটো তোমালোকক টিকমাক মাৰিয়ে দিলোঁ দেই তোমালোকে পঢ়িবা এতিয়া মই তোমালোকৰ কাৰণে সমাধান আগবঢ়াইছোঁ এতিয়া তোমালোকে চাবা যে 11 নম্বৰ কোৱেশ্যনটোত কি বুলি কৈছে যিটো আমাৰ সৰল লেখা বুলি কৈছে ন সৰল লেখাৰ সংহতিটোক কিহে বুজাইছে এলেৰে বুজাইছে তাৰে দুডাল সৰল লেখা তোমাক দি থৈছে এডাল সৰল লেখা হ'ল এক্স এডাল সৰল লেখা হ'ল ৱাই ঠিক আছে এতিয়া এক্স ৱাই বিলংছ টু এল এলত থাকিব কিন্তু সৰল লেখা দুডাল কি কণ্ডিশ্যন আছে যে ইডালৰ ওপৰত সিডাল লম্ব হ'ব ঠিক আছে সেইকাৰণে এল সৰল লেখাৰ সংহতি এতিয়া আমি কি হ'ল চোৱা স্বতুল্য হ'বলৈ কি হ'ব লাগিব নিজে নিজৰ লম্ব হ'ব লাগিব ক'ত শুনিছা নিজে নিজৰ লম্ব হোৱা হা লম্ব হ'বলৈ হ'লে কি হ'ব লাগিব ধৰি লোৱা এইডাল ৰেখাৰ ওপৰত এইডাল লম্ব হৈছে লম্ববিলাক সদায় পৰস্পৰ লম্ব হয় হা এইডাল যদি ইয়াৰ ওপৰত লম্ব হৈছে এইডালো ইয়াৰ ওপৰত লম্ব হৈছে গতিকে তুমি এক্স লম্ব এক্স কেতিয়াও হ'ব নোৱাৰে তেনেহ'লে এক্স এক্স ক্ৰমিত যোৰটো যিটো তুমি পাইছিলা সেইটো কেতিয়াও আঁৰত নাথাকে আর নথকা মানে কি নিজে নিজের লম্ব নহয় এটা মনে রাখিবা কোনো রেখাই নিজের ওপর নিজে লম্ব হব নয় তাহলে এটা কি হব স্বতুল্য নহয় এক নম্বরটোর সমাধান তোমালোকে পাই গলা এতিয়া দুই নম্বর কথা কৈছে যে সমমিতটো হয় না নহয় সাবলে কৈছে সমমিত মানে কি যে এক্স ওয়াই থাকিলে ওয়াই এক্স থাকিব আর লম্ব কি হয় এডাল রেখা যদি আন এডালের ওপর লম্ব হয় সিডালো আকৌ আনডালৰ ওপৰত লম্ব হয় মানে পৰস্পৰ লম্ব শব্দটো তোমালোকে শুনিছা নহয় পৰস্পৰ লম্ব মানে ইডাল সিডালৰ ওপৰত লম্ব হ'লে সিডালো ইডালৰ ওপৰত লম্ব হয় বুজি পাইছাতো গতিকে এইডাল যদি ধৰি লোৱা এইডালৰ নাম দিবা এ বি এইডালৰ নাম দিবা চি ডি তুমি ক'ব পাৰা যে চি ডি কাৰ ওপৰত লম্ব বোলে এ বি আকৌ কওঁ ওল্টাই ক'ব পাৰা বোলে এ বিডালো চি ডি ওপৰত লম্ব ভাইচ ভাৰ্চা ঠিক আছে তেনেহ'লে এক্স ৱাইটো যদি আমি আঁৰত পাওঁ তাৰমানে এক্স ৱাইৰ ওপৰত লম্ব সেই লম্ব চৰ্তটো আঁৰত আছে তেনেহ'লে এক্স আমি এনেকৈ লিখিম এক্স লম্ব ৱাই আকৌ ওলোটায়ো ক'ব পৰা নহয় ৱাই লম্ব এক্স তেনেহ'লে আমি ৱাই এক্স যিটো ক্ৰমিত যোৰ তেনেহ'লে ক'ত থাকিব আঁৰত থাকিব সম্পৰ্কটোত থাকিব পৰস্পৰ লম্ব নহয় গতিকে কি হ'ব আৰটো সমমিত হ'ব গতিকে সমমিত হ'ব গতিকে সমমিত হোৱা কথাটো প্ৰমাণিত হ'ল এতিয়া তেনে তাৰ পিছৰ দুটা আমি দেখুৱাই দিলেই তোমাৰ প্ৰশ্নটোৰ সমাধান সম্পূৰ্ণ হ'ব এতিয়া আমি কি কৰিম সংক্ৰামকটো টেষ্ট কৰিম ন সংক্ৰামকটো কি কৰিম এতিয়া চোৱা এক্স ৱাইটো আমাৰ আছেই সম্পৰ্কত আছে তাৰমানে এক্স ৰেখাডাল কাৰ ওপৰত লম্ব ৱাই ৰেখাৰ ওপৰত লম্ব তাৰমানে এডাল আনডালৰ ওপৰত লম্ব আমি আৰু এটা ইয়াতে লৈ লৈছোঁ ৱাই কমা জেড সেই কমিত যোৰটোৰ ৱাইডাল আকৌ কাৰ ওপৰত লম্ব হ'ব জেডৰ ওপৰত হ'ব কাৰণ তোমালোকে জানা সংক্ৰামক হ'বলৈ হ'লে কি কৰিব লাগে দুটা কমিত যোৰ ল'ব লাগে এ বি বি চি তাৰপৰা এ চি ওলাব গতিকে আমি সেইধৰণে আগবাঢ়িব লাগিব গতিকে আমাৰ এক্স ৱাইৰ বাদেও আকৌ ৱাই জেড আমি ল'বলৈ বাধ্য এতিয়া এইটোৰ মতে এক্স কমা ৱাই কমিত যোৰটোৱে কি মিন কৰিছে যে এক্স ৰেখাডাল ৱাইৰ ওপৰত লম্ব গতিকে মই লম্ব প্ৰতীক দি পেলাই আঁকিছোঁ আৰু এক্সডাল ৱাইৰ ওপৰত লম্ব আকৌ ৱাইডাল কাৰ ওপৰত লম্ব জেডৰ ওপৰত লম্ব চোৱা এক্স ৰেখাডাল ৱাইৰ ওপৰত লম্ব এইডাল লম্ব হৈছে কাৰ ওপৰত এইডাল ৱাই ৰেখাৰ ওপৰত আকৌ জেডডাল কাৰ ওপৰত লম্ব হৈছে ৱাইৰ ওপৰত লম্ব হৈছে হা ৱাই টু জেড জেডৰ ওপৰত লম্ব এতিয়া এক্সডাল জেডৰ ওপৰত লম্ব হ'বনে নাই এক্সডাল জানো জেডৰ ওপৰত লম্ব কেতিয়াও নহয় এইদুডাল সমান্তৰাল লগতহে হৈছে গতিকে এক্সডাল গৈ জেডৰ ওপৰত লম্ব নহ'ল কাৰণ এক্স আৰু জেড দুইডালে কাৰ ওপৰত লম্ব হৈছে ৱাইৰ ওপৰতহে লম্ব হৈছে গতিকে এক্সে জেডে পৰস্পৰ লম্ব হ'ব নোৱাৰিলে যদি নোৱাৰিলে তেনেহ'লে এক্স ৱাই ৱাই জেডৰ পৰা আমি যিটো এক্স জেড সম্পৰ্কটো পালোঁ সেইটো আৰৰ কমিত যোৰাৰ ভিতৰত নপৰে বা এক্সডাল জেডৰ লম্ব নহয় বা চিত্ৰই কৈছে
গতিকে আৰটো কি হ'ব সংক্ৰামক নহয় শেষৰটো তোমালোকক সুধিছে প্ৰতিসমমিত প্ৰতিসমমিত মানে কি যদি x y যদি থাকে yx থাকিব নোৱাৰিব কিলে xy থাকিলে যদি yx থাকে তো সমমিত হয় আমি সমমিত বুলি আমি ইয়াৰ দুই নম্বৰত ইতিমধ্যে প্ৰমাণ কৰিলোঁ গতিকে x লম্ব যদি y হয় y লম্ব x সদায় হয় পৰস্পৰ লম্ব এটো সমমিত হৈ আছে গতিকে ই প্ৰতিসমমিত নহয় ছাত্ৰ-ছাত্ৰীসকল কোৱেশ্চন 11 টো তোমালোকৰ সম্পূৰ্ণ হ'ল এটা কোৱেশ্চন নম্বৰ মই 12 টো পঢ়িছোঁ সোৱা প্ৰশ্ন 11 যেটো 11 মই ইতিমধ্যে কৰিলোঁ আৰৰ সংজ্ঞা সলনি কৰিলে তাত আছিলে x কাৰ ওপৰত লম্ব আছিলে y ওপৰত লম্ব আছিলে এইবাৰ তোমালোকৰ দিলে নহয় x y ৰ সমান্তৰাল বুলি দিলে তাৰ মানে শর্তটো সলাই দিছে বুলি লৈ তাত দিয়া শর্তবোৰ সত্যাপন কৰা গতিকে ইয়াতো আমি এইকেইটা প্ৰমাণ কৰিব লাগিব ঠিক আছে আমি কোৱেশ্চন 12 টো আৰম্ভ কৰোঁ এটা 12 ৰ সমাধানটো তোমালোকৰ 11 ৰ সৈতে একেই তাত মাত্ৰ কি আছিলে পৰস্পৰ লম্ব x y ওপৰত লম্ব আছে এতিয়া লম্ব গুছি কণ্ডিশ্যনটো কি হ'ল x ৰ লগত y সমান্তৰাল হ'ল ঠিক আছে আমি এটো তোমালোকৰ বহুতো ইম্পৰ্টেন্ট কোৱেশ্চন দেই তোমালোকে চাবা শর্তটো সলনি কৰি দিয়া হয় লম্ব দিব নহয় সমান্তৰাল দিব এটা তোমালোকক কি দিছে x y বিলাক সৰল ৰেখা এটো l সংহতিৰ পৰা আহিছে আৰু x প্যারালেল y এটা তোমালোকে এক নম্বৰ চোৱা স্বতুল্য সদায় মনে ৰাখিবা এডাল ৰেখা নিজৰে সদায় সমান্তৰাল হ'ব পাৰে x প্যারালেল x হ'ব পাৰে নিজে নিজৰ সমান্তৰাল হ'ব পাৰে সেইকাৰণে সম্বন্ধটো স্বতুল্য তুমি x সমান্তৰাল x নিলিখি y সমান্তৰাল y লিখিলেও হ'ব কাৰণ এইবিলাকো ৰেখাই গতিকে স্বতুল্যটো তোমালোকৰ প্ৰমাণ হৈ গ'ল দুই নম্বৰত দিছে x যদি y সমান্তৰাল হয় yও x ৰ সমান্তৰাল হা সমান্তৰালবোৰ পৰস্পৰ সমান্তৰালে হয় পৰস্পৰ সমান্তৰাল মানে ইডাল সিডালৰ সমান্তৰাল হয় ইডালো সিডালৰ সমান্তৰাল ঠিকে আছে গতিকে এইটো কি হ'ব সমমিত হ'ব সম্বন্ধটো সমমিত মানে আৰ সমমিত তোমালোকৰ আৰ বুলি দিছে গতিকে আৰ সমমিত বুলি লিখিব পাৰিবা তিনি নম্বৰ তোমালোকে চোৱা সংক্ৰামক ন সংক্ৰামক ইয়াত আগৰ যি চাৰিটা চৰ্ত সেই চাৰিটা চৰ্ত পিছৰটোতো প্ৰমাণ কৰিব লাগিব তাৰমানে এটা সম্পূৰ্ণ কোৱেশ্যন এইটো এটা এক্স সমান্তৰাল ৱাই এক্সৰ লগত সমান্তৰাল ৱাই মই আৰু এডাল ৱাইৰ সমান্তৰাল ৰেখা ধৰি লৈছোঁ সেইডাল হ'ল জেড তেতিয়া আমি এক্স সমান্তৰাল ৱাই তাৰমানে অৰ্থটো এনেকুৱা এইডাল যদি এক্স হয় এইডাল যদি ৱাই হয় এইডাল যদি জেড হয় এই তিনিডাল যদি সমান্তৰাল হয় তেনে মাজৰডাল নাথাকিলে এই দুডাল কি সমান্তৰাল নহ'ব নেকি নিশ্চয় হ'ব গতিকে এক্স জেডো সমান্তৰাল হ'ব ঠিকে আছে গতিকে য'ত এক্স ৱাই জেড সৰল ৰেখা গতিকে এই সংক্ৰামক হ'ব এতিয়া তোমালোকে লাষ্টত কৈছে প্ৰতিসমমিত হ'ব নাই আমি ইতিমধ্যে সমমিত বুলি প্ৰমাণ কৰিলোঁ সমমিত হ'লে সেইটো আৰু প্ৰতিসমমিত হ'ব নোৱাৰে গতিকে সেইটো প্ৰমাণ কৰিব দেখো নালাগে আৰু কিয় সমমিত বুলি যেতিয়া পাই গ'লোঁ ই প্ৰতিসমমিত হ'ব নোৱাৰে তেনেহ'লে কুৱেশ্যন 12ৰ সমাধান সম্পূৰ্ণ হ'ল এতিয়া আমি কুৱেশ্যন 13 মানে অন্তিমটো প্ৰশ্ন হাতত লৈছোঁ ন ইয়াতে কি কৰিবলৈ কৈছে লেখ অংকন কৰিবলৈ কৈছে দুটা সম্পৰ্ক দিয়া আছে এটা সম্পৰ্কবিলাক জানাই তোমালোকে ক্ৰমিত জোৰ আৰু গ্ৰাফ আঁকিব বা লেখ আঁকিবৰ কাৰণেও আমাক ক্ৰমিত জোৰেই লাগে গতিকে আমি কি কৰিম এতিয়া বিন্দু কেইটামান উলিয়াই লওঁ মিনিমাম তিনিটা বা দুটা হ'ব লাগে গ্ৰাফ আঁকিবৰ কাৰণে তোমালোকে জানা নাইনৰ গ্ৰাফ আগতে তোমালোকক কেইটাকেইটা বিন্দু বুকত দিয়া আছিলে দুটা দুটা দিয়া আছে গতিকে অতি কমেও দুটা বা দুটাতকৈ বেছি বিন্দু লৈ পেলাই আমি কি কৰিম আমি স্থানাংক সমতল এখন বনাই লৈ গ্ৰাফ পেপাৰ নহ'লেও তোমালোকে মোটামুটি গ্ৰাফ এটা আঁকি দিব পাৰিবা ঠিক আছে আমি কোৱেশ্যন 1 এতিয়া আৰম্ভ কৰোঁ এতিয়া তোমালোকে গ্ৰাফ আঁকিবৰ কাৰণে কি কৰিবা তোমালোকৰ প্লেইন পেপাৰ যা বহীপাতত তোমালোকে এনেকৈ উলম্ব আৰু অনুভূমিভাৱে দুডাল লেখা কটাকটি কৰিবলৈ দিবা আৰু কটাকটি কৰাটো মূলবিন্দু যিটো জানাই আৰু এইফালে সোঁফালে এক্স বাওঁফালে এক্স ডেছ ওপৰফালে ৱাই তলৰফালে ৱাই ডেছ এনেকৈ কমপ্লিট কৰি ল'বা তাৰপিছত জানাই শূন্যৰ পৰা সোঁফালে ধনাত্মক এইফালে ঋণাত্মক ওপৰফালে ধনাত্মক তলৰফালে ঋণাত্মক ঠিক আছে তোমালোকে তিনিটা বিন্দু মিনিমাম বনাই ল'বা হাঁ আমি এক্সৰ মান প্ৰথমতে কি ধৰিলোঁ জিৰ' 2×0 = 0 হ'ব কাৰণ এক্সৰ মান জিৰ' ধৰা মানে এক্সৰ ঠাইত জিৰ' বহাই দিবা 2×0 = 0, 0+1 = 1 তাৰপিছত 2 বহাবা একাৰ ঠাইত এক্সৰ ঠাইত এক্সৰ ঠাইত 2 বহালে মানে ইয়াত 2 বহাই দিবা 2×2 = 4, 4×1 = 5 সেইটো কাৰ মান ৱাই মান ঠিক আছে ইয়াত -1 দিলোঁ -2 হ'ব -2 পৰা আকৌ +1 গ'লে -1 ঠিক আছে বিন্দুকেইটা তোমালোকে পাই গ'লে এতিয়া প্লট কৰিব লাগে মানে বহুৱাব লাগে সংস্থাপন কৰিব লাগে প্ৰথম আছে 0 1
0 মানে মূল বিন্দুৰ পৰা ওপৰলৈ এঘৰ যাবা এটো 01 হল 25 এই পিনে ধনাত্মক দিশত দুঘৰ গৈ পলাই ওপৰলৈ ধনাত্মক দিশত কে ঘৰ যাব লাগিব 5 ঘৰ 25 আৰু -1 -1 এই ফালে তুমি এঘৰ আহিবে তললৈ এঘৰ গুটে বিন্দু তিনটা স্কেলে সংযোগ কৰি দিবা কিবা এটা নাম দিবা এ বি এম এন পি কিউ কিবা এটা নাম দিবা সেইডালে হল তোমাৰ এই সম্পৰ্কটো এডাল কি হ'ব সম্পৰ্ক মানে সমীকৰণটো y = 2x + 1ৰ লেখ চিত্ৰ এতিয়া আৰু আমাৰ এটা আছে সম্পৰ্ক সেইটো গ্ৰাফ আঁকিলে তোমালোকৰ অনুশীলনী সমাপ্ত হ'ব এতিয়া তোমালোকৰ কি আছে এটো অসমতাৰ গ্ৰাফ তোমালোকে কোট কৰিছিলা নবম শ্ৰেণীত অসমতা আছে ইনইকুৱেলিটি আছে তাত তোমালোকে বহুত গ্ৰাফ আঁকিছিলা বা যদি অকাও নাই তেনেহ'লে ইয়াত আমাৰ এটা আছে সেইটো আঁকিবটো লাগিব গতিকে তোমালোকে অসমতা গ্ৰাফ আঁকিবলৈ কাৰণে তোমালোকে সমতা কৰি ল'বা তাৰমানে ৱাই গ্ৰেটাৰ দেন ইকুৱেল আছে নাই গ্ৰেটাৰ দেন ইকুৱেলৰ ঠাইত ইকুৱেল ধৰি ল'বা বা গ্ৰেটাৰ দেন থাকিলেও সদায় ইকুৱেল ধৰিবা গতিকে ৱাই গ্ৰেটাৰ দেন ইকুৱেল টু এক্স মাইনাছ ৱান আছে না ৱাই ইকুৱেল টু এক্স মাইনাছ ৱান ধৰি পেলাই তালিকা এখন বনাবা বিন্দু কি লোৱা তোমালোকৰ কথা 1 2 0 G বহুৱা বহুৱাই পেলাই তিনিযোৰ বিন্দু উলিয়াবা উলিয়াই পেলাই আমাৰ কি কৰিবা লেখ কাগজখন যিখন তোমালোকৰ লেখ কাগজ যদি দিয়ে দিলেই যদি নিদিয়ে তোমালোকে তোমালোকৰ প্লেইন পেপাৰত এনেকৈ বনাই পেলাই বিন্দুকেইটা প্লট কৰি পেলাই স্কেলডালে জইন কৰি দিবা বহুৱাব জানা কি আৰু এতিয়া তোমালোকক বিন্দু বহুৱাবলৈ শিকাম ঠিকে আছে বিন্দুকেইটা তুমি সংযোগ কৰি দিবা কাষত লিখি দিবা স্থানাংকবোৰ এতিয়া তোমাৰ সমস্যা আহিলে এইটোক লৈ পেলাই গ্ৰেটাৰ দেন তাৰমানে তুমি কোনটো পাৰ্ট ল'ব লাগিব ন কোনটো পাৰ্ট ল'ব লাগিব নহয় তুমি চোৱা ৱাই ভেলুবিলাক ডাঙৰ ৱাই ভেলুবিলাক পজিটিভ ন ডাঙৰ বুলি কৈছে ডাঙৰ ভেলুবিলাক ৱাইৰ কোনফালে আছে এইফালে আছে চোৱা 1 2 3 4 এইফালে আছে গতিকে তুমি আকৌ ইকুৱেলটো আছে নাই গতিকে আঁচডালত এনেকৈ লগাই লগাই পেলাই এনেকৈ আঁচ কিছুমান পাৰি দিবা এই অংশটোৱে কি বুজাইছে ৱাই গ্ৰেটাৰ দেন ইকুৱেল টু এক্স মাইনাছ ৱানৰ গ্ৰাফ বুজাইছে ধুনীয়াকৈ দিবা আঁচবোৰ চুটি দীঘল নকৰিবা মই যদিও ইয়াত আকৌতে অকণমান চুটি দীঘল হৈছে তোমালোকে এনেকৈ ধুনীয়া ধুনীয়াকৈ স্কেল দি পেলাই টানি দিবা এই অংশটোৱে কি বুজাইছে তোমাৰ ৱাই গ্ৰেটাৰ দেন ইকুৱেল টু এক্স মাইনাছ ৱানৰ গ্ৰাফ কিন্তু আঁকিব সময়ত আকৌ তোমালোকে ষ্ট্ৰেট লাইনডাল তাৰমানে এভ্ৰি ফাৰ্ষ্ট ডিগ্ৰী ইকুৱেশ্যন কি বুজায় প্ৰতিটো একঘাতৰ সমীকৰণে সৰলৰেখা বুজায় এতিয়াতো এক্স আৰু ৱাইৰ ঘাতবিলাক 1 1 গতিকে সৰলৰেখাডাল উলিয়াই ল'বা এতিয়া সৰলৰেখাডাল উলিয়াই লোৱাৰ পিছত সৰলৰেখাডালৰ তলৰ ফালৰ অংশটোৱে মেইন যিটো অসমতা বুজাইছেনে বা ওপৰ অংশটোৱে বুজাইছে সেইটো তুমি ঠিক কৰি ল'বা এতিয়া আমি গম পালোঁ যে ৱাই ভেলুবিলাক কি হ'ব ডাঙৰ ন ডাঙৰ ভেলুবিলাক কোনফালে থাকে ওপৰৰ ফালে থাকে তলৰ ফালে ৱাই মানবিলাক কি হয় ঋণাত্মক গতিকে তোমালোকৰ সমাধান সম্পূৰ্ণ হ'ল এতিয়া আমি নেক্সট তোমালোকৰ কি আৰম্ভ কৰিম কাল্পনিক সংখ্যা